মই এটা নাটকৰ কৰ্মশালা অনুষ্ঠিত কৰিছোঁ যোৱা 5 জুলাই তাৰিখে আমি শুভাৰম্ভ কৰিছিলোঁ পুনাপৰ ট্ৰাইছেম হলত আৰু এই নাটকৰ কৰ্মশালাটোত আমি সেমনিয়া লৰা ছলিখিনি লৈ ডুমৰাৰ যি অঞ্চলৰ যিখিনি লৰা ছলি আছে খুব প্ৰতিভাশালী লৰা ছলি আছে তেওঁলোকক গুটাই এখন নাট কৰ্মশালা কৰি 31 জুলাই তাৰিখে এখন নাটক সামন্ত হৰণ সেখন মোৰ দেউতাই লিখিছিলে কীৰ্তন ঘোষাৰ আধাৰত শ্ৰীমন্ত শংকৰদেৱ সেই নাটকখন যদিও পৌৰাণিক নাটক হয় সেই নাটকখনৰ এতিয়াৰ সময়ৰ লগত সংগতি ৰাখি মই কেনেকৈ প্ৰস্তুত কৰিব পাৰোঁ তাৰ এটা চেষ্টা হাতত লৈছোঁ আৰু আপোনালোকক সকলোকে এই চেনেলৰ জৰিয়তে নিমন্ত্ৰণ জনাব বিচাৰিছোঁ 31 জুলাই তাৰিখে যাতে সকলো আহে নাটকখন চাবলৈ আৰু জনাই কেনেকুৱা পাইছে মই পোনপ্ৰথমবাৰৰ বাবে পৰিচালনাত হাত দিবলৈ গৈ আছোঁ নাটকখনৰ জৰিয়তে আৰু আনহাতে মোৰ আহিবলগীয়া প্ৰজেক্ট 15 জুলাই তাৰিখে অসমীয়া চিনেমা গুৱাহাটী ডায়েৰীজে শুভ মুক্তি লাভ কৰিব এতিয়ালৈকে যিসকলে মোক পেডমেন আকিৰা মাঞ্জিদা মাউণ্টেইন মেন হওক বা চাউথৰ চিনেমাত হওক বেংগলী চিনেমাত হওক বা অসমীয়া অন্তৰীণ বকুল কথানদীত যিটো ৰূপত দেখিছে তাতকৈ একেবাৰে সম্পূৰ্ণ এটা ভিন্ন ৰূপত এটা ভিন্ন চৰিত্ৰত আপোনালোকে মোক দেখা পাব আৰু মই খুব আশাৰে বাট চাই আছোঁ আপোনালোকে এই চৰিত্ৰটো কেনেকুৱা পালে তাৰ জানিবলৈ আৰু দ্বিতীয়তে এই চৰিত্ৰটো খুবেই চেলেঞ্জিং মোৰ কাৰণে কাৰণ বাহ্যিকভাৱে আৰু আভ্যন্তৰীণভাৱে এই চৰিত্ৰটো বহুত এটা কমপ্লেক্স চৰিত্ৰ আৰু মই মোৰ ফালৰ পৰা চেষ্টা কৰিছোঁ চৰিত্ৰটোক জীয়াই তুলিবৰ কাৰণে কিমানখিনি সফল হৈছোঁ সেইখিনি জানিবলৈ ৰৈ আছোঁ আপোনালোকৰ ফিডবেকৰ কাৰণে মই আশাৰে বাট চাই আছোঁ।